হয় শিবসাগৰৰ ঐতিহাসিক দিচাংমুখৰ মাজৰবাৰী লিগিৰবাৰী অফলাকে ধৰি বৃহত্তৰ এলেকাত ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়াই অধিক ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। মই দেখুৱাইছোঁ এয়া শ শ বিঘা ভূমি এইধৰণেই বৰলুইটৰ বুকুত জাগ গৈছে। নিতৌ ইয়াত যিবিলাক গছ গছনি আছিল সেই গছ গছনি খহনীয়াত জাগ গৈছে, সম্পূৰ্ণৰূপে কৃষিভূমি জাগ গৈছে। কেৱল ইমানেই নহয়, ইয়াত বন বিভাগে বন্যহস্তীৰ উপদ্ৰৱ ৰোধ কৰিবৰ বাবে বন্যহস্তী যাতে জনাঞ্চললৈ পাৰ হৈ যাব নোৱাৰে তাৰ বাবে ছ'লাৰ ফেন্সিঙৰ ব্যৱস্থা কৰিছিলে। সেই ফেন্সিংসমূহো বৰ্তমান ব্ৰহ্মপুত্ৰৰ বুকুত জাহ গৈছে। মই এই দৃশ্য দেখুৱাইছোঁ, এটা যি ফেন্সিং আঁৰি থোৱা আছে সেই ফেন্সিঙো ইয়াত স্থাপন কৰিবলৈ লাখ লাখ টকা ব্যয় কৰিছিলে, কিন্তু সেই ছ'লাৰ ফেন্সিং বৰ্তমান বলুইটৰ বুকুত সোমাই পৰিছে। ইতিমধ্যে বহু পোষ খহি সোমাই পৰিলে। ইয়াৰ পিছত আৰু মাত্ৰ কেইটামানহে বাকী আছেগৈ, কিন্তু ইয়াৰ পিছতো অতি পৰিতাপৰ বিষয় যে নীৰৱ দৰ্শক হৈ আছে জলসম্পদ বিভাগ, নীৰৱ দৰ্শক মন্ত্ৰী বিধায়ক। মই স্থানীয় ইয়াৰ একাংশ ৰাইজ আছে, মই তেওঁলোকৰ পৰাই জানিব বিচাৰিম। আচলতে বৰ ভয়ানক ৰূপ ধাৰণ কৰিছে ব্ৰহ্মপুত্ৰৰ খহনীয়াই, কি ক'ব? এইটো এতিয়া নতুন কথা নহয়, আমি সংবাদ মাধ্যমৰ যোগেদি ইয়াৰ কহনীয়া, এই অঞ্চলৰ কহনীয়া আমি বিভিন্ন সময়ত আমি দাবী উত্থাপন কৰি আহিছোঁ। কহনীয়া স্থায়ী প্ৰতিৰোধৰ আঁচনি তেওঁলোকে ৰূপায়ণ কৰিম বুলি কয়, কিন্তু আজি পৰিমিত তেওঁলোকে কোনো ধৰণৰ আঁচনি ইয়াত ৰূপায়ণ কৰা নাই। আৰু আমি পূৰ্বতে উল্লেখ কৰিছোঁ যিহেতু আমি এই অঞ্চল বিচ্ছিন্ন হ'বলৈ আগবাঢ়িছে, এই কহনীয়া ইমান প্ৰকোপ বাঢ়িছে, ইমান কহনীয়াৰ প্ৰকোপ ইয়াৰ দেখক, চাওক আপোনালোকে এটা ছ'লাৰ ফেন্সিংটোৰ লগত ব্ৰহ্মপুত্ৰৰ বুকুত জাহ যাবলৈ আৰম্ভ কৰিছে। মইতো আৰু ক'বলগীয়া বাকী নাই, আমাৰ যিটো ইয়াত আহি পীৰ হাজৰিকা ডাঙৰীয়াই আহি কৈছে আমি এমাহৰ পিছত বনাম, এমাহৰ পিছত বনোৱাৰ বাবে আজি তিনিমাহ হৈ গ'ল, তিনিমাহলৈকে তেওঁ মানে চোৱা নাই। আৰু বিভাগীয় মন্ত্ৰী হিচাপত তেওঁ মানে বাৰেম্বাৰে কোৱাৰ পিছত তেওঁ মানে আমাৰ কথাটো নমনাৰ কাৰণে আমি দুখ পাইছোঁ। আৰু লগতে বিভাগীয় ইয়াত ৱাৰ্ডাৰ ৰিচৰ্চৰ মানুহ নাই, অকল বাৰিষা চেহেৰা দেখাবলৈ আহে। হয়, বাৰিষা কেৱল চেহেৰা দেখুৱাবলৈ আহে, খৰালিত প্ৰতিৰোধৰ ব্যৱস্থা নাই, কি ক'ব? ক'বলগীয়াটো বেয়া লাগিছে আৰু কৈ কৈ বাগৰি গৈছোগৈ আৰু, কাৰণ এতিয়া আমি ডিপাৰ্টমেণ্টক যদি কওঁ ডিপাৰ্টমেণ্টেতো ক'ব চৰকাৰে এইটো পাণ এৰি দিব লাগিব বুলি, আৰু চৰকাৰে প্ৰত্যেক বছৰতে কয় এই পাণ এৰি দিম পাণ এৰি দিম, আৰু একমাহৰ ভিতৰত বনাই দিম কৈ আজিলৈকে বনাই দিয়া নাই। অতি দুখ লগা কথা, ক্ষতি মানে এতিয়া আমাৰ গাঁৱলৈকে বেছি দূৰ নাই আৰু, কিন্তু এখন যদি আৰু বেছি ভিতৰলৈ যদি কহাই যায় এখন মাজৰবাৰী লিগৰবাৰী অপলা গড়বগা এনেকে একবোৰে অনিষ্ট নহয়, সমগ্ৰ শিৱসাগৰ ডিষ্ট্ৰিক্ট কিন্তু দুবাৰ আছে, সমগ্ৰ শিৱসাগৰৰ চহৰলৈ জিলাখনলৈ ভাবুকি আহিছে, কি ক'ব? এয়াতো নতুন কথা নহয়, আমি সঁচাকৈ বহুত মৰ্মাহত। এনেকুৱা এটা পৰিস্থিতি দেখাৰ পাছতো, বিধানসভাত আলোচনা হোৱাৰ পাছতো বিষয়টো বিভাগীয় জলসম্পদ বিভাগে কি কাৰণে আজি পৰ্যন্ত তেওঁলোকে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই, স্থায়ীটো বাদেই তেওঁলোকে অস্থায়ী হিচাপে তেওঁলোকে এই অঞ্চলটোক সুৰক্ষাৰ স্বাৰ্থত ন্যূনতম তেওঁলোকে যিখিনি কৰিব লাগে, যিমানখিনি কৰিব লাগে সিমানখিনি কৰা আমি আমাৰ চকুত দেখা নাই। হয়, আচলতে স্থায়ী প্ৰতিৰোধটো বাদেই বৰ্তমান সাময়িকভাৱে ইয়াত সুৰক্ষাৰ বাবেও কোনো ধৰণৰ পদক্ষেপ লোৱা নাই, যাৰ বাবে মই পুনৰ দেখুৱাইছোঁ ইয়াত শ শ বিঘা ভূমি জাহ গৈছে। আৰু এইবিলাক যি লাখ লাখ টকা ব্যয় কৰি ইয়াত স্থাপন কৰিছিলে ফেন্সিঙে হওক বা আন তেনেধৰণৰ পোষ্টেই হওক, সকলো বৰ্তমান বলুইটৰ বুকুত জাহ গৈছে। আৰু কেইমিটামান মাত্ৰ বাকী আছে সমগ্ৰ শিৱসাগৰ চহৰলৈ ভাবুকি কঢ়িয়াই আনিব, কাৰণ মূল মথাউৰিটো ইতিমধ্যেই স্পৰ্শ কৰিবলৈ বেছি মিটাৰ নাই। এই সময়তে যদি স্থায়ী প্ৰতিৰোধী ব্যৱস্থা নকৰে তেন্তে অনাগত সময়ত সমগ্ৰ দিচাংমুখ অঞ্চল যে ব্ৰহ্মপুত্ৰৰ বুকুত জাহ যাব সেয়া এক প্ৰকাৰৰ নিশ্চিত।